নমস্কার মই পৰিণীতা সুতিয়া নিবনুৱা সকলৰ বাবে লৈ আহিছো এটা ভাল খবৰ নিবনুৱা যদি আপুনি আৰু আপুনি যদি কিবা এটা ব্যৱসায় আৰম্ভ কৰিব বিচাৰিছে ষ্টাৰ্টআপ কৰিব বিচাৰিছে কিন্তু আপোনাৰ হাতত ধন নাই তেনেহলে চিন্তাৰ কোনো কাৰণ নাই কাৰণ আপোনাৰ ওচৰত আছে বন্ধু আৰু যিগৰাকী বন্ধুৱে আপোনাক সহায় কৰিব পাৰিব আপোনাক ফিনান্সিয়েলি সহায় কৰিব আৰু আপুনি নিজৰ ব্যৱসায় আৰম্ভ কৰি দুপদ দুপে আগবাঢ়ি যাব পাৰিব ইতিমধ্যে সমাজত প্ৰতিষ্ঠা লাভ কৰিছে বহু ব্যৱসায়ীয়ে সেই বন্ধুৰ জৰিয়তে প্ৰতিজন নিবনুৱা এতিয়া ব্যৱসায়মুখী হৈছে আৰু তেওঁলোকে বিশেষ সহায় লাভ কৰিছে সেইগৰাকী বন্ধুৰ পৰা সরকারি চাকরি লৈ বাদ নাচাই ব্যবসায় আরম্ভ করেছে বহু নিবনুয় রাজ্যের লাখ লাখ নিবনুয় এটা স্বাবলম্বী হয়েছে কোনোবাজনে খুলিছে হোটেল কোনোবাজনে ফাস্টফুডের দোকান মণিহারী সেলুন ইত্যাদি মুঠর ওপর যেগুলির যতে আগ্রহ সেই ব্যবসায় আরম্ভ করেছে বন্ধন ব্যাংক সেইগুলি বিশেষ বন্ধু যার ঋণ লৈ আপুনি স্বাবলম্বী হব পাৰিব নিজৰ পৰিয়াল চলোৱাৰ লগতে আন বহুজনকো সংস্থাপন দিছে বন্ধন ব্যাংকে বন্ধন ব্যাংকৰ বাতৰি আমি সম্প্ৰচাৰ কৰি গৈছোঁ আৰু বিভিন্নজনে বন্ধন ব্যাংকৰ শলাগ লৈছে আৰু এইগৰাকী ব্যৱসায়ী চাওক এইগৰাকী ব্যৱসায়ীয়ে বন্ধন ব্যাংকৰ পৰা সহায় লৈ তেওঁ এইদৰে আগবাঢ়িছে নিজৰ এখন দোকান খুলি তেওঁ এতিয়া স্বাৱলম্বী তেওঁৰ নিজৰ পৰিয়ালটো পোহপাল দিবলৈ সক্ষম হৈছে কোনোবাজনে ফাষ্টফুডৰ দোকান খুলিছে মণিহাৰী চেলুন বা এনেধৰণে বাঁহ বেতৰ দোকানৰ জৰিয়তে স্বাৱলম্বী হৈছে সৰু এটা ব্যৱসায় কৰোঁ বুলিলেও যিহেতু মিনিমাম 50,000 বা 1,00,000 টকাৰ প্ৰয়োজন হয় আৰু বহু লোকৰ হাতত সেই মিনিমাম এমাউণ্টটো যিহেতু নাথাকে গতিকে সেই লোকসকলক সহায় কৰিছে বন্ধন বেংকে আপুনি যিমান ব্যৱসায় কৰিব বিচাৰিছে আপুনি ব্যৱসায়ৰ যদি স্কেলটো দেখুৱায় বা আপোনাৰ যদি কেপাবিলিটি আছে আৰু আপুনি যদি উচ্চ শিক্ষিত নিবনুৱা তেনেহ'লে আপুনি ভাল এটা এমাউণ্টৰ লোন বন্ধন বেংকৰ পৰা পাব বন্ধন বেংকৰ পৰা ঋণ লৈ বহুজন হৈছে এইদৰে স্বাৱলম্বী ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বন্ধন বেংকৰ শলাগ লৈছে এতিয়া এইসকল ব্যৱসায়ীয়ে বহু ব্যৱসায়ী আজি এইদৰে বিপদৰূপে আগবাঢ়িছে প্ৰথমে সৰু এখন দোকান আৰু তাৰ পাছতে দোকানখন লাহে লাহে ডাঙৰ হয় সপোন যেনেকৈ তেওঁলোকে দেখে সপোন ডাঙৰ কৰি তেওঁলোকে লৈ গৈ আছে আৰু এই সপোন বাস্তৱায়িত কৰাত সহায় কৰিছে কেৱল বন্ধন বেংকে বন্ধন বেংকৰ জৰিয়তে কোনোবাজনে এইদৰে বাঁহ বেতৰ দোকান খুলিছে কোনোবাজনে মণিহাৰীৰ দোকান কোনোৱে ফাষ্টফুডৰ দোকান খুলিছে কোনোৱে চেলুন খুলিছে মুঠৰ ওপৰত যিগৰাকীৰ য'তে আগ্ৰহ তেনে এটা ব্যৱসায় তেওঁলোকে কৰিছে প্ৰতিজন নিবনুৱা এতিয়া ব্যৱসায়মুখী হৈছে স্বাৱলম্বী হৈছে নিজৰ ঘৰখন পোহপাল দিবলৈ তেওঁলোকে এতিয়া সকাহ লাভ কৰিছে বন্ধন বেংকৰ জৰিয়তে মানে প্ৰথম যেতিয়া মই দোকানটো লওঁ তেতিয়া মানে বন্ধন বেংকৰ পৰাই লোন লৈছিলোঁ লোন লৈ দোকানটো লৈছোঁ লৈ কিনে মাল তাল আনিছোঁ পিছত তাৰপৰাই মানে লাহে লাহে আগত প্ৰথমত 25,000 দিছিলে তেতিয়া পিছত লাহে লাহে বাঢ়ি বাঢ়ি এতিয়ালৈকে মানে 2,20,000লৈকে দিছে মোক তাৰপৰাই মানে দোকান কৰিছোঁ ঘৰো চলাইছোঁ নিজেও চলি আছোঁ ভালেই আছে ফেমিলি বৰ্তমান আমাৰ অলপ উন্নতি কৰিব পাৰিছো তেতিয়াৰ পৰা মানে মই চলাই আছো আপুনি বন্ধন বেংকৰ লগত কিমান বছৰ হৈ গ'ল লেনদেন হোৱা 8 বছৰ পাৰ হৈছে এই বছৰ গ'লে 9 বছৰমান হৈ যাব আপুনি বন্ধন বেংকক কি ক'ব বহুত ভাল মানে চলি ল'ব লাগে চলিব লাগে মানে আমিতো আগৰ পৰাই লৈ আছোঁ মানে আমাৰ লেনদেন ভালেই কৰি চলি লেনদেনটো ভালেই ৰাখি আছোঁ সেইকাৰণে আমি পাই আছোঁ লগতে ৰাইজক কি আহ্বান জনাব আপুনি মানে চবেই ল'ব লাগে ভালদৰে কিস্তিটো মাৰিব লাগে চবেই উন্নতি কৰিব লাগে দোকান আমাৰ ভালেই চলি আছে হয় আপোনাৰ নিজা ধনেৰে হেৰি কৰি চলিছে না আমি প্ৰথমে নিজে খুলিলোঁ তাৰপিছত বন্ধন বেংকৰ পৰা ললোঁ তেনেকৈ আৰু চলি আছে প্ৰথমে ল'লোঁ 50,000 পিছত ল'লোঁ 70,000 তাৰপিছত আকৌ ল'লোঁ 1,20,000 এতিয়া আৰু নাই লোৱা এইখিনি মাৰিলেহে আকৌ ল'ম আমাৰ এতিয়া 4 বছৰ হ'ল লেনদেন চলি থকা আমাৰ হাজবেণ্ড মই আৰু ছোৱালী আৰু ইফালে আছে দেৱৰ ননদী এজনী দুটা দেৱৰ ৰাইজে মানে কি আৰু বন্ধন বেংকে বহুত সঁহাৰি দিছে কোনোবাই কিবা ব্যৱসায় লৈ খুলিলে যোগাযোগ কৰিলে অশেষ সহায় কৰিব তেখেতলোকে আহক চবেই খোলক চলি মেলি খাওক আৰু মোৰ এনেকৈ এক টাইম পৰিস্থিতি আছিল যে 50,000 টকা বিচাৰিলোঁ পোৱা নাপাওঁ মানে অসম্ভৱ 2010 11 10 12
তেতিয়া বন্ধন বেংকত মই কিভাবে যাই যাই চিনাকি হল মই 50,000 টাকা লোন সারে মুখ দিয়ে তেতিয়া মই 50,000 টাকা ফার্স্ট টাইম পাইছিনা হয় পিছত 50,000 কিভাবে লও পিছত 1,00,000 লও পিছত 1,00,000 পিছত এটি এবার অল্প বড়াই দিছে তো তেনেকে কই মোর সরু পর দোকানটা আগত কেঁচা আছিল এতিয়া অল্প দোকানটো পকা হল অল্প আজি খুব ধুনিয়া বন্ধনের পর মই বহুত সহায় পাইছো মইতো চলি আছো যেনে মোৰ সৰু সুৰা চাৰিজন ফেমিলি মোৰ লগত আৰু 3-4 জন কম ৱৰ্কাৰ আছে সিহঁতেও চলি আছে সিহঁতৰ ঘৰত 2-3 জনকৈ ৱৰ্কাৰ আছে তো এনেকৈ চলি আছো সেইকাৰণে মানে বন্ধন মানে আমাৰ এটা আমাৰ ঘৰৰ ফেমিলিৰ নিচিনাই হৈ গ'ল আৰু তাৰপৰা আমাৰ খুব উপকৃত আৰু এয়াই আৰু কি ক'ম আৰু এয়াই এতিয়া বন্ধন আছে ধুনীয়াকৈ কিস্তি মাৰিছো অহা অহাবাৰ অলপ চাৰান্তকো কৈছে ছাৰ অলপ ফল কৰি দিব চাৰান্ত কৈছে আশ্বাস দিছে যে তুমি চলাই দিবা বাৰু তেনে খুব মোৰ ঘৰৰ মানুহ ঘৰ মানে মোৰ আধাৰ অংশ বন্ধন আৰু সেইটোৱে ক'ব লাগিব আৰু আৰম্ভণিটো প্ৰথমতে অলপমান নিজৰ পইচা দিয়ে কৰিছিলোঁ তাৰপিছত মই বন্ধন বেংকৰ লগত আচলতে বহু বছৰ আগৰ পৰাই ঘৰৰ পৰাই জড়িত হৈ আছিলোঁ তাৰপিছত যেতিয়া দোকানখন খুলিলোঁ তো আগবাঢ়িবৰ কাৰণে মই বন্ধন বেংকৰ পৰা লোন ল'লোঁ লোন লৈ পেলাই এইখিনি লাহে লাহে কৰি আছোঁ আৰু বৰ্তমান আজি প্ৰায় হয়তো 10 বছৰমানৰ ধৰিয়ে বন্ধন বেংকৰ লগত জড়িত আৰু এতিয়া বৰ্তমান মোৰ লোনো চলি আছে তেওঁলোকৰ পৰা মই বহুখিনি সহায় সুবিধা পাইছোঁ আৰু বন্ধন বেংকে বহুখিনি সহায় কৰিছে আৰু এতিয়া তেওঁলোকে মোৰ মানে ঘূৰাই দিয়াৰ বা আপোনাৰ ইনষ্টলমেণ্টখিনি ঠিকমতে দি আছোঁ কাৰণে এতিয়া মোক আকৌ নেক্সট আপোনাৰ আৰু পৰিমাণটো বঢ়াই দিম বুলিও কৈছে হয় বৰ্তমান মই এইখনেই মোৰ মানে ইনকামৰ চ'ৰ্চ আৰু আৰু বেলেগ তেনেকৈ বৰ্তমান হেৰি নাই তো মই এতিয়া ভাবি আছোঁ লাহে লাহে আৰু যদি তেওঁলোকে মোক সহায় সহযোগিতা কৰে তেতিয়াহ'লে মই আৰু অলপমান আগবাঢ়িব পাৰিম।